Hello friends, welcome to the Unique Fact YouTube channel. China's Sichuan province is a small town. Its name is Tulier. তার স্থানীয় ল'ৰা ছোৱালীবোৰে এখন বাঁহেৰে বনোৱা চিৰিৰে সদায় 800 মিটাৰ বগাই স্কুল যায়। হয় ঠিকেই শুনিছে, খোজকাঢ়ি নহয় বগাই। আৰু সেই বাঁহৰ চিৰিডাল পাহাৰৰ একেবাৰে ছাইডত লগোৱা আছে, যিডাল যিকোনো মুহূৰ্তত ভাগি যাব পাৰে। সদায় ইমানবোৰ কষ্ট কেৱল স্কুল যাবৰ কাৰণে। এইবোৰ এইকাৰণেই কৰিবলগীয়া হয় কাৰণ সেই ঠাইখনত মাত্ৰ এখনেই স্কুল আছে। কোনো ধৰণৰ ৰাস্তা নোহোৱাৰ কাৰণে এই সৰু সৰু কণমানী ল'ৰা ছোৱালীবোৰে চিৰি বগাই স্কুল যাবলগীয়া হয়। মই নাভাবোঁ যে আপুনি স্কুল যাবৰ কাৰণে ইমানখিনি কষ্ট কৰিবলগীয়া হয়। আপুনি স্কুল যাবৰ কাৰণে পাহাৰৰ ওপৰলৈ বগাবলগীয়া নহয়। যি এডুকেশ্যন, যি শিক্ষা আপুনি তাত পায়, সেয়া আচলতে ভাগি পৰা নিচিনা। ক্লাছৰ অৰ্থ মাত্ৰ এইটো হৈ ৰ'ল, মুখস্থ কৰা, পৰীক্ষা দিয়া, পাছ কৰা আৰু সেই একেখিনিকে ৰিপিট কৰা। গোটেই পৃথিৱীখন এতিয়ালৈকে ইমান সলনি হৈ গ'ল যে বৃদ্ধসকলে এনেদৰে ভাবে আমি কোনো বেলেগ এখন পৃথিৱীত আহি গ'লো। অৰ্থাৎ স্কেল ইমান ডাঙৰ হৈ গ'ল, ইমান পৰিৱৰ্তন আহি গ'ল, কিন্তু আমাৰ এডুকেশ্যন ছিষ্টেম আগতে যেনেকুৱাই আছিল এতিয়াও তেনেকুৱাই হৈ আছে। ক্ৰিয়েটিভিটি আমাৰ দেশত নাইকিয়া হ'বলৈ গৈ আছে। এইটো AIVয়ে প্ৰস্তুত কৰা এক ধৰণৰ ছলিড এনিমেশ্যন হয় আৰু ই বহুত ভালদৰে ডিপিক্ট কৰে যে কেনেদৰে আজিৰ এডুকেশ্যন ছিষ্টেমত ল'ৰা ছোৱালী ৰবটৰ নিচিনাকৈ মেনুফেকচাৰ হৈ আছে। স্কুলৰ আইডিয়লজি কি হয়? টাইমত স্কুল যোৱা, এইটো বেল মাৰিলে এইটো কাম কৰা, এইটো বেল মাৰিলে এইটো কাম কৰা, এইবিলাকে ৰবটিক ছিষ্টেম ফ'ল' কৰা। যদি আপুনি মেথ, ছায়েন্স বা আন কোনো ছাবজেক্টত বেয়া, তেন্তে এক্সামৰ টাইমততো আপোনাৰ ৱাৰ্ড লাগি যাব। আপোনাৰ পেৰেণ্টছে আপোনাৰ বেয়া মাৰ্কৰ কাৰণে সদায় কমপ্লেইন পায়। কিন্তু যদি আপুনি ড্ৰয়িং, ডেন্স, ক্ৰিকেট, আদাৰ স্পৰ্টছ, মিউজিক এনেকুৱা ধৰণৰ বিষয়ত বহুত ভাল হয়, তেন্তে আপোনাৰ পেৰেণ্টছে এইবোৰ বিষয়ত বেছি ধ্যান নিদিয়ে আৰু ক'ব পঢ়াত ধ্যান দে। এইবোৰো আপোনাৰ কাৰণে বহুত ডাঙৰ কেৰিয়াৰ অপশ্যন হ'ব পাৰে, কিন্তু কোনেও ইয়াৰ ওপৰত আমাক ধ্যান দিবলৈ নকয়। সহজ ভাষাত ক'বলৈ গ'লে স্কুলে আচলতে আপোনাৰ টেলেণ্টৰ ভেলিউ নকৰে। আৰু এই যি এডুকেশ্যন ছিষ্টেম, ই এইটো মানিব নিবিচাৰে যে সকলোৰে ভিতৰত কিবা নহয় কিবা এটা বেলেগ প্ৰতিভা থাকে। এই ছিষ্টেমে সকলোকে একেলগ কৰি একেটা ৰোলৰ সৈতে আগবঢ়াই নিব বিচাৰে। মই আগতেও আপোনালোকক কৈছোঁ যে এনেকুৱা এটা কাম নিশ্চয় আছে যিটো আপোনাতকৈ ভালকৈ আৰু কোনেও কৰিব নোৱাৰে, যিটো আপোনাৰ টেলেণ্ট হয়। বহুত ষ্টুডেণ্টৰ কিছুমান বেলেগ প্ৰতিভা থাকে, কিন্তু কিছুমান ষ্টুডেণ্ট পঢ়া শুনাতো বহুত ভাল হয়, তেওঁলোকৰ কাৰণেতো স্কুল একদম পাৰফেক্ট প্লেচ হয়। কিন্তু সেইসকলৰ কি হ'ব যিসকলৰ অলপ বেলেগ, ইউনিক কৰাৰ মন আছে, যিসকলে আন কোনো বেলেগ এটা লাইনত নিজৰ কেৰিয়াৰ গঢ়িব বিচাৰে? এলবাৰ্ট আইনষ্টাইনে কৈছিল যে এভৰিওৱান ইজ এ জিনিয়াছ, বাট ইফ ইউ জাজ এ ফিছ বাই ইটছ এবিলিটি টু ক্লাইম্ব এ ট্ৰি, ইট উইল লিভ ইটছ হোল লাইফ বিলিভিং ডেট ইট ইজ ষ্টুপিড। যদি আপুনি মাছ এটাক এইটো দৃষ্টিৰে চায় যে সি গছ বগাব পাৰে নে নাই, তেন্তে কেনেকৈ হ'ব? আৰু যদি সি গছ বগাব নোৱাৰে, তেন্তে আপুনি ক'ব ই লুজাৰ হয়, ই ষ্টুপিড। এনেদৰে কেনেকৈ হ'ব? মাছটোৱে যদি পানীত সাঁতুৰিব পাৰে, তেন্তে তাৰ টেলেণ্ট হ'ল সাঁতুৰিব পৰাটো। সেইটো দৃষ্টিৰে চাওক না, তাক গছত বগাবলৈ কিয় কৈছে? এই কোডটো আপুনি নিজৰ সৈতে মেটচ কৰি চাওক। আপোনাক স্কুলত এজন সাধাৰণ ছাত্ৰ বুলি কোৱা হয়, কেতিয়াবা কেতিয়াবা ষ্টুপিড বুলিও ক'ব পাৰে মেবি, কিন্তু সেই টিচাৰ্ছ আৰু বাকীসকলে আপোনাৰ সাঁতুৰিব পৰা প্ৰতিভাৰ বিষয়ে গমেই নাপায়। স্কুলে বেচিকেলি এনেকুৱাই কৰে, টেলেণ্টক লুকুৱাই পেলায়। এটা প্ৰস্তুত কৰি ৰখা ছিষ্টেমৰ ভিতৰত ষ্টুডেণ্টবোৰক ভৰ্তি কৰা, সিহঁতৰ ওপৰত ডিগ্ৰীৰ এটা ষ্টাম্প লগোৱা আৰু আগবাঢ়ি যোৱা। ইয়াত কৰোৰ টকাৰ মুনাফা লাভ হয় এই এডুকেশ্যনেল ইনষ্টিটিউচনবোৰৰ। মই এইবুলি কোৱা নাই যে সকলো এডুকেশ্যনেল ইনষ্টিটিউচন ভাল নহয়, কিন্তু প্ৰায়ভাগ এডুকেশ্যনেল ইনষ্টিটিউচন নিজৰ প্ৰফিটৰ কাৰণে আহে। তেওঁলোকৰ ল'ৰা ছোৱালীৰ ভৱিষ্যতক লৈ কোনো ধ্যান নাথাকে। পোষ্টাৰটো এজনী ধুনীয়া ষ্টেণ্ডাৰ্ড ছোৱালীৰ ফটো লগাই এনেদৰে লিখি দিব, ইয়'ৰ ৰোড টু ছাকচেছ বাই ইয়'ৰ ড্ৰিমছ কামিং ট্ৰু। আৰু প্ৰকৃততে হয় কি, ঘেণ্টা। হিউমেন ব্ৰেইন অৰ্থাৎ মানুহৰ মগজুৰ ভিতৰত যি লাৰ্ণিং কেপাবিলিটি অৰ্থাৎ ডিজায়াৰ থাকে, সেয়া আচলতে বহুত বেছি। সেইকাৰণে সকলোৰে বাবে যিকোনো বিষয়ৰ জ্ঞান অৰ্জন কৰাটো পচিবল হৈ পৰে। মেইন কথা ইয়াত এইটো যে স্কুল ছিষ্টেমে আমাক এনে কৰাত বাধা প্ৰদান কৰে। মই আজি পাব্লিকত গৌৰৱেৰে ক'ব পাৰোঁ যে এমাহৰ ভিতৰত ইণ্টাৰনেটৰ পৰা মই যিমানবোৰ শিকিছোঁ, সিমানবোৰ মই 12 বছৰীয়া স্কুল লাইফৰ পৰাও শিকা নাছিলোঁ। আৰু ইণ্টাৰনেট এনেকুৱা এখন পৃথিৱী য'ৰ পৰা আপুনি যি বিচাৰে সেয়া ঘৰতে বহি শিকিব পাৰে। যিধৰণে ইণ্টাৰনেট ইণ্ডিয়াত সস্তা হৈ গ'ল, সেয়া আমাৰ কাৰণে কোনো বৰদানতকৈ কম নহয়। এডুকেশ্যন ছিষ্টেমটোক আচলতে এনেদৰে বনাই ৰখা হৈছে। স্কুলত ল'ৰা ছোৱালীক ইনফৰ্মেশ্যন দিয়া হয়, তাৰপাছত ল'ৰা ছোৱালীয়ে সেই ইনফৰ্মেশ্যনবোৰ ব্ৰেইনত ভৰাই লয়। পিছত তেওঁলোকক পৰীক্ষা কৰা হয় এইটো চেক কৰিবলৈ যে সেই ইনফৰ্মেশ্যনখিনি তেওঁলোকৰ ব্ৰেইনত আছে নে নাই, অৰ্থাৎ আপুনি কিমান মনত ৰাখিব পাৰিছে। পৰীক্ষাৰ আগতে আপুনি সেই ইনফৰ্মেশ্যনবোৰকে বাৰে বাৰে পঢ়িব আৰু পৰীক্ষাত গৈ সেই ইনফৰ্মেশ্যনবোৰকে লিখি দিব। কিন্তু এক্সামৰ পিছত কি হয়, আপুনি পাহৰি যায়। বহুবোৰ ষ্টাডিজ আৰু ছাৰ্ভিছৰ জৰিয়তে গম পোৱা গৈছে যে যিখিনি ইনফৰ্মেশ্যন আপুনি মুখস্থ কৰি পৰীক্ষাত লিখি থৈ আহে, সেইখিনি ইনফৰ্মেশ্যন এক্সাম শেষ হোৱাৰ মাত্ৰ 3 দিনৰ পাছতেই তাৰ 95% পাহৰি পেলায়। ইয়াৰ অৰ্থ এইটো হ'ল যে আপোনাৰ এক্সামৰ মাৰ্ক যিমানেই নহওক, সেইখিনি মাত্ৰ এইটোহে প্ৰমাণ কৰে যে আপোনাৰ মুখস্থ কৰিব পৰা শক্তি কিমান, যিটো নেকি এক ধৰণৰ ফেক একমপ্লিচমেণ্ট হয়। আৰু এই ফেক একমপ্লিচমেণ্টৰ অহংকাৰৰ বলত এই টপাৰ্ছবোৰে ফিটাহি মাৰি ঘূৰি ফুৰে। এগেইন, সকলো টপাৰ্ছ এনেকুৱা নহয়, কিন্তু প্ৰায়ভাগ এনেকুৱাই হয়। আপুনি কওক, মুখস্থ কৰাটো প্ৰকৃত জ্ঞান বা ইণ্টেলিজেণ্ট বুলি ক'ব নেকি? আপোনাৰ মেমৰি পাৱাৰ কিমান এইটো এটা বেলেগ বস্তু, আৰু আপোনাৰ ইণ্টেলিজেণ্ট বা বুদ্ধি কিমান এইটো এটা বেলেগ বস্তু। প্ৰকৃত কথা এইটো যে আপুনি নিজৰ মেমৰি পাৱাৰ অৰ্থাৎ মনত ৰাখিব পৰা শক্তিতকৈ নিজৰ ইণ্টেলিজেণ্ট আৰু এৱেৰনেছবোৰ ইনক্ৰিজ কৰাৰ প্ৰয়োজন, কাৰণ এইবোৰহে আপোনাৰ পিছত কামত আহিব, যাতে আপুনি নিজৰ বুদ্ধিৰ জৰিয়তে এই পৃথিৱীখনক বুজি পায় যে আচলতে পৃথিৱীখন কি হয়।
হয় আৰু নিজৰ বুদ্ধিৰ জৰিয়তে এনেকুৱা কিবা এটা কৰিব পাৰে যিটো কৰাৰ পিছত আপোনাৰ এনেকুৱা অনুভৱ হয় যে হয় পৃথিৱীখনত মই কিবা এটা কৰিলো স্কুল সিস্টেমত আপুনি ইনফৰমেচনবোৰ মুখস্থ কৰে এইটো সকলোৱে কৰিব পাৰে মই বারে বারে কৈ আছো যে এনেকুৱা এটা কাম নিশ্চয় আছে যিটো আপোনাৰ ক্লাছত আপোনাৰ বেটছত আপোনাতকৈ ভালকৈ আৰু কোনেও কৰিব নোৱাৰে স্কুলৰ শিক্ষকে ল'ৰা ছোৱালীক মুখস্থ কৰিবলৈ দিয়াৰ পৰিৱৰ্তে তেওঁলোকৰ কিউৰিয়াচিটি বঢ়াব লাগে কিউৰিয়াচিটি অৰ্থাৎ প্ৰত্যেকটো বস্তুৰ বিষয়ে জানিবলৈ হেঁপাহ আপোনাৰ কিবা এটা বস্তুৰ বিষয়ে জানিবলৈ হেঁপাহ আগৰ পৰাই আছে কিন্তু স্কুলে তাক বঢ়াব নিবিচাৰে যিটো আচলতে আপোনাক প্ৰদান কৰিব লাগে এই যিবোৰ কথা মই আপোনালোকক কৈ আছো এইবোৰ সকলোৱে জানে মই ভাবোঁ যে থাম্বনেইলত মই ৰিয়েলিটি এক্সপোজ লিখাৰ প্ৰয়োজন নাছিল কাৰণ এক্সপোজ কি কৰিব এইবোৰতো সকলোৱে জানে প্ৰত্যেকটো ষ্টুডেণ্টৰ মনত ছিষ্টেমক লৈ কেতিয়াবা নহয় কেতিয়াবা প্ৰশ্ন নিশ্চয় হয় কিন্তু কোনেও পাব্লিকত এইটো বিষয়ক লৈ মান নামাতে যেনেকৈ চলি আছে তেনেকৈ চলি থাকিবলৈ দিয়া এনেদৰে কেনেকৈ হ'ব স্কুল ছিষ্টেমতকৈ আপোনাৰ যদি বেলেগ কিবা কৰিবলৈ মন আছে আৰু যদি আপোনাৰ বেলেগ কিবা কৰাৰ হেঁপাহ যদি আপুনি সেয়া ফ'ল' কৰে যেতিয়া আপুনি সেই কামটো কৰি থাকে তেতিয়া আপুনি সেই কামটোত মগ্ন হৈ থাকে আৰু যেতিয়া আপুনি মগ্ন হৈ থাকে তেতিয়া আপোনাৰ ব্ৰেইন এনেকুৱা এটা ষ্টেটত থাকে য'ত নেকি ৰিয়েল লাৰ্ণিং হয় প্ৰকৃততে শিক্ষাৰ্থীজনে কিবা এটা শিকে কাৰণ যেতিয়া কোনো এটা কামত আপুনি মগ্ন হৈ যায় তেতিয়া সুখী হয় সেইকাৰণে সেইখিনি সময়ত আপোনাৰ ব্ৰেইনত যি সোমায় সেয়া আপুনি তিনিদিনৰ পাছত পাহৰি নাযায় স্কুলৰ শিক্ষাৰ নিচিনাকৈ পৃথিৱীৰ যিমানবোৰ ডাঙৰ বুদ্ধিজীৱী মানুহ আছে সকলোতকৈ ছাকচেছফুল ব্যক্তি আছে তেওঁলোকৰ সকলোৰে মন কৰিবলগীয়া কথা এইটো যে তেওঁলোক নিজৰ স্কুল বা কলেজৰ ড্ৰপ আউট আছিল মাৰ্ক জুকাৰবাৰ্গ ষ্টিভ জবছ ৰিচাৰ্ড ব্ৰেনছন ৰবাৰ্ট ডাউনি জুনিয়ৰ বিল গেটছ জনি ডিপ এমিনেম ডেনিয়েল ৰেডক্লিফ ৱাল্ট ডিজনী এলবাৰ্ট আইনষ্টাইন বেঞ্জামিন ফ্ৰেংকলিন এই লিষ্টখন আচলতে ইমান ডাঙৰ যে যদি মই সকলোৰে নাম লৈ থাকো তেন্তে ভিডিঅ'টো বহুত দীঘল হৈ যাব এই সকলোৱে টিন এজতে নিজৰ স্কুলৰ পৰা ড্ৰপ আউট কৰিছিল অৰ্থাৎ স্কুল এৰি নিজৰ যি ইচ্ছা সেয়া কৰিছিল নহয় নহয় মই আপোনালোকক কোৱা নাই যে আপোনালোকেও স্কুল এৰি দিয়ক একেবাৰেই নহয় মই মাত্ৰ আপোনালোকক তেওঁলোকৰ চিন্তাধাৰাবোৰৰ বিষয়ে ক'ব বিচাৰিছোঁ যাতে আপোনালোকে কিবা এটা শিকিব পাৰে তেওঁলোকৰ চিন্তাধাৰাবোৰ চাওক তেওঁলোকে নিজৰ প্ৰতিভাক চিনি পালে আৰু সেই নিৰ্দিষ্ট কামটোত ফ'কাছ কৰিলে যিটো বিষয়ত তেওঁলোকৰ ইণ্টাৰেষ্ট আছিল আপুনিয়ে ভাবক যদি তেওঁলোকৰ পেচনবোৰক স্কুলত ছাপৰ্ট কৰিলেহেঁতেন তেন্তে তেওঁলোকে স্কুল এৰিলেহেঁতেন নেকি কেতিয়াও নহয় তেওঁলোকৰো সেইটোৱে ফিলিং হ'ল যিটো আপোনালোকৰ প্ৰায়ভাগ ষ্টুডেণ্টৰ হয় এইটো ফিলিং যে স্কুলে আমাৰ ইচ্ছাবোৰক ফ'ল' কৰিবলৈ নাই দিয়া আমাক বাধা দিছে তেওঁলোকৰ জীৱনত এনেকুৱা কিছুমান পৰিস্থিতি আহিল যে তেওঁলোকে যিকোনো পাৰে স্কুলৰ পৰা ড্ৰপ আউট কৰি নিজৰ পেচনক ফ'ল' কৰিলে আৰু আজি ছাকচেছফুল হয় কিন্তু এনেকুৱা বহুত ষ্টুডেণ্ট আছে যিসকল স্কুলৰ নিয়মৰ অধীন হৈ আছে আৰু জোৰ জবৰদস্তি স্কুল ছিষ্টেমক ফ'ল' কৰি আছে সেইকাৰণে তেওঁলোকে নিজৰ পেচনক এৰিব লগা হৈছে এই ভিডিঅ'টোৰ অৰ্থ এটাই যিসকল ষ্টুডেণ্ট স্কুল ছিষ্টেমৰ মাজত ফঁচি আছে তেওঁলোক যাতে এৱেৰ হয় তেওঁলোক সতৰ্ক হয় যদি আপোনাৰ বেলেগ কিবা কৰাৰ ইচ্ছা আছে তেন্তে সেইটো নিৰ্বাচন কৰক আৰু যদি পঢ়াৰ মন তেন্তে পঢ়ক মই এইটো কোৱা নাই যে পঢ়া শুনা কৰাটো ভাল নহয় সকলোৰে ব্ৰেইন বেলেগ বেলেগ হয় যদি আপোনাৰ পঢ়াত মন বহে তেন্তে আপোনাক কোনে ৰখাব মেমৰি পাৱাৰ যদি ষ্ট্ৰং হয় তেন্তে এই মৰহি যোৱা ছিষ্টেমৰ ভিতৰতো বহুত ভাল মাৰ্কছ আনিব পাৰিব মাত্ৰ পঢ়া আৰু কিবা এটা ডাঙৰ কৰা আৰু যদি আপুনি সেইসকলৰ ভিতৰত যিসকলৰ পঢ়াত মন একেবাৰেই নবহে তেন্তে টাইম ৱেষ্ট কিয় কৰি আছে ছিষ্টেমত প্ৰব্লেম আছে ইয়াক ঠিক কৰাৰ প্ৰয়োজন যদি এডুকেশ্যন ছিষ্টেমক ঠিক কৰিবৰ কাৰণে কোনেও ষ্টেপ লোৱাই নাই তেন্তে আপুনিনো কি কৰিব মই এটাই ৰিকুৱেষ্ট কৰিম যদি এডুকেশ্যনৰ ইনষ্টিটিউচনৰ পৰা কোনোবাই এই ভিডিঅ'টো চাই আছে তেন্তে প্লিজ এডুকেশ্যন ছিষ্টেমটোক আৰু অলপ ভাল কৰক এইটো কথা আপুনিও বুজি পায় এডুকেশ্যন ছিষ্টেমৰ অংকল এই ছিষ্টেমটোক প্ৰেক্টিকেল কৰি তোলক শিক্ষা মুখস্থ কৰাৰ পৰিৱৰ্তে প্ৰেক্টিকেলি কামবোৰ কৰি শিকাৰ ছিষ্টেম গঢ়ি তোলক ৰবট মেনুফেকচাৰ নকৰিব আপোনাৰ এডুকেশ্যন ইনষ্টিটিউচনে পইচা তেতিয়া উপাৰ্জন কৰিব সঁচা অৰ্থত কাম কৰিলে তেতিয়াও পইচা পাব কিন্তু ইয়াত লেজিনেছ কিয় এডুকেশ্যনৰ কথা হয় মেন আৰু ফ্ৰেণ্ডছ আপোনালোকলৈ মাত্ৰ এটাই ৰিকুৱেষ্ট নিজৰ মনৰ কথা শুনা আৰু জীৱনটোত যি কৰিব বিচাৰা সেইটো এবাৰ নিশ্চয় ট্ৰাই কৰা যিটো কাম কৰাত আপোনাৰ মন তাক হেঁচি নাৰাখিব ভিডিঅ'টো চাই কেনেকুৱা লাগিল কমেণ্ট কৰি নিশ্চয় জনাব চেনেলটোত যদি নতুনকৈ আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি অল নটিফিকেশ্যন অন কৰি লওক যাতে চেনেলটোৰ প্ৰতিটো আপডেট ফাৰ্ষ্ট অফ অল আপোনাৰ তাত